দেখা পালা তোমালোকে এটা ধুনিয়া লোকেশনত আছো বর্তমান কলেজ ড্রেসত তো বর্তমান মেজৰ ক্লাছ কৰি উলালো আৰু বর্তমান আমি ভাবি আছো না মেজৰ লৈছিলো তো মেজৰ চেঞ্জ কৰিলো একচুয়ালি মেজৰ চেঞ্জ কৰিলো আৰু স্কুল ড্রেসত মানে কলেজ ড্রেসত আজি লৈকে ভিডিও বনা নাই কোনো দিন তো আজি মানে আমি গৈছো মানে মই বার্থডে দিনাখনে যাম বুলি মই বার্থডে দিনাখনে যাম বুলি ভাবিছিলো হাজো কিন্তু যোৱা নহল কিছুমান ডিজাইনৰ কাৰণে তো এটা আমি ভাবিছো যে আজি কলেজৰ পৰা ডাইৰেক্ট হাজো সাজো ফুৰি আহো নেকি কলেজৰ বাহিৰত আৰু ইয়াতে আছে আমাৰ বাসন্তি সানি কৰি আছে হেলমেট ঠিক আৰু এতিয়া ওলাই যাওঁ খানাপাৰা মানে খানাপাৰাৰ সোমোৱাৰ লগে লগে যোনটো ফুড ব্ৰিজ আছে এইটো ফুড ব্ৰিজ তো এইটো অপেনিং হোৱাৰ পৰা মানে মই আহা নাছিলো আজি যিহেতু মানে গৈ আছো এইটো চাইডে যিহেতু মানে আজি ভাবিছো যে সোমাই যাওঁ কাৰণ গাড়ী লৈ গৈছো যিহেতু মাই গড লুক এট দিছ এইবোৰ হৈছে বাঁহ গছ জানা দিলো না বাঁহেদি বনাইছে বাঁহ মতলব কুছ ভি ओके तो है गाइस माय नेम इज सीजन दी यू आर वाचिंग फिजियो ऑफिशियल राइट नाउ तो आज गइसु हाजुर फाले माने कॉलेज कोइलु क्लास कोइलु क्लास कोइ गेने डायरेक्ट भाबिसु जे अकमन फुरी आहो कारण फुरी नाहिले ভালে না লাগে মন তো তার গেনে গইছু ইদান হাজো আর লগত আছে সানি মই আর ওইটান গইছু হাজুর ফালে আর হাজুর জুয়ার মেইন রিজন টু হল যে মই ভাবিছিল মোর বার্থডে দিন এখন যাম বলি কিন্তু কি দিন এখন যাব নোৱাইলু কারণ কিছুমান কামৰ গেনে যাব নোৱাইলু দেন এতিয়া ভাবিছো যেহেতু ক্লাস খে ক্লাস মানে আজি জলদি কৰিলো তো তাৰ কাৰণে ওলাই যাইছো হাজুৰ ফালে তো চাৰি হাজাৰ মানুহ মনত দিলো বলা জানি আজি আমি কত যাম শ্বিলং অ শ্বিলঙৰ ফালে যাওঁ ভাল হ'ব চাগে বেষ্ট পাহাৰৰ পিছফালে শ্বিলং আৰু পাহাৰৰ এইটো চাইডে হ'ল আমি আৰু এইটো হৈছে জীৱন্তা বাই তাজ ডাইৰেক্ট মটৰ বিল্ডিঙত লগ পাইছো I'll never tell, never tell. Just trust that I'll keep it locked in a cell. Never revealing no secrets you're keeping. These promises strong as a spell. I'll never tell. Yeah, I like you, that's for sure. Never have to close the door. Been a long time, a year before. And I'm missing you so bad. Gone away, a month or more. Every show I go before. I need to hear that voice. Cause right now it feels like it's been too long. আমি গৈছো হাজু তো আমি যাব লাগিব এইটো চাইডে মানে তলেৰে ব্ৰিজৰ তলেৰে হাজু যায় আৰু আৰু ইয়াৰ পৰা হাজু 27 কিলোমিটাৰ মানে বেছি দূৰ নহয় ওচৰতে জানা Tell, never tell. Just trust that I'll keep it locked in a cell. Never revealing no secrets you're keeping. These promises strong as a spell. অলপ দূৰ সোমাই গৈৰনে ইয়াতে পালো কুহিয়াৰৰ দোকান এটা তো ইয়াৰ পৰা কুহিয়াৰ খাম আৰু মুখ চুখ ধুলো কলেজৰ পৰা কিমান দূৰত আহি গ'লো খায় মই এতিয়া ভাবি শুনা হৈ গ'লো দেখা পাবা ব্ৰহ্মপুত্ৰ কিমান ওচৰত আহি পাইছে পানী খোৱা জেগা ন সেইখিনি জেগাত আহি মোৰ বহুতে ভাল লাগে কাৰণ এনেকুৱা চাইডত নদী আৰু এইফালে চেক্সি টাৰ্ণিং এটা সোমাব কাৰণে তোমালোকৰ পইচা নালাগে যদি তোমালোকে আহা ইয়াতে সোমাবা ফ্ৰী পাৰ্ক হয় সকলো চবে আহা ইয়াতে ফ্ৰী পাৰ্ক বুলি এনজয় কৰিব ফাইনেলি আহি পাইছিলোঁ হাজো Revealing no secrets, you're keeping these promises strong as a spell. বৰ্তমান আহি পাইছোঁ আমি গেটেদি সোমালোঁ সোমাই কাৰণে এতিয়া আমি যদি এইটো ৰাস্তাৰে যাওঁ তেনেহ'লে যাই পাম মছজিদত আৰু যদি আমি এইফালে যাওঁ এইটো ৰাস্তাৰে যাওঁ তেনেহ'লে আমি যাই পাম এই মন্দিৰটো যে আছে হাইগ্ৰীভ মাধৱ মন্দিৰ তাতে তো প্ৰথমতে আমি এইটো ছাইডৰ পৰা যাওঁ পিছত যাম ওপৰৰ ফালে এইটো হৈছে বন বিভাগ আৰু কিবা এক্সট্ৰা চাউণ্ড শুনা পাইছা নেকি তোমালোকে
কি সাইলেন্ট জায়গা ভাই সাহ, অকল চৰাইৰ মাতবোৰ আছে আৰু আমাৰ। তো ভাবি তৎ পোৱা নাই যে আমি শ্বাৰ্টটো ইন কৰি কি হৈছে, আমি তো কলেজত নাই। বাছ আনে যি ইংলিছ কৈছে আৰু তোমালোকে যদি বুজি পাইছা তেনেহ'লে কমেন্ট কৰি জনাবা। আৰু এতিয়া বৰ্তমান এটা চাইলেণ্ট জেগা এটা আছো য'ত মানে কাটেই চাইলেণ্ট হৈ আছে, একো হাল্লা চাল্লা নাই, দুটামান ছাগলী আছে আৰু মই আছো আৰু চানি কেমেৰাটো নেজেৰা লাগি আছো। ইয়াতে আহিছিলো আৰু এইখিনি জাগা চোৱা না ভাই চাহাব কাটে যে তলত যাব অলপমান। ভাই চাহ লুক এট দিস, কি ধুনীয়া জাগা ভাই চাহাব। সেইটো ৰাস্তাৰে নগ'লো, ডাইৰেক্ট এইফালেদি সোমাইলো আৰু সোমাই আহি ভাই চাহাব জংঘলৰ মাজত কি ধুনীয়া লুকে লুক এট দিস। দেখা পালা তোমালোকে এটা ধুনীয়া লোকেশনত আছো বর্তমান কলেজ ড্রেসত। বর্তমান মই গৈছো মাজাৰৰ ফালে, কারণ যিটো কামৰ কাৰণে আহিছিলো সেই কামটো কৰি আহো। অ মাই গড, চলো রাইট, চলো সানি থৈলো, মই সানি কাটা ৰাস্তা থৈলো, তো অকলে অকলে ব্লগ বনাইছো। অ মাই গড, তো প্ৰথমতে গৈছো মাজাৰত আৰু মাজাৰত যাই কেনে মাজাৰ ইয়াৰ পৰা কিমান দূৰ আছে 1 কিলোমিটাৰ, বৰ্তমান দেখা আছো বৰ্ড এটা আছে ইয়াতে, এই বৰ্ডটোত লিখা আছে চোৱা ইয়াৰ পৰা কোৱামক্কা 1 কিলোমিটাৰ, তো 1 কিলোমিটাৰ যাওঁ ভিতৰত সোমাই কাৰণে ৰাস্তা চোৱা না। ইউনিভাৰ্চিটি কলেজকে ডাইৰেক্ট মাজাৰ যাই পাম, কিন্তু মই আগেদি যাম কাৰণ পিছেৰে নাযাওঁ, আগেদি যাই কেনে তাতে গৈ তোমালোকক গোটেইখিনি দেখাইছোঁ। ভিতৰত মানে ভিতৰতে আছোঁ, তো এতিয়া অজু কৰোঁ, তো ইয়াতে অজুখানা আছে, অজু কৰি কিনে ভিতৰত যাওঁ, ভিতৰত যাই কিনে কামখিনি কৰি কিনে ওলাই কিনে আহি তোমালোকক দেখাইছোঁ। তোমালোকে পঢ়িবা গম পাইছা, ঠিক আছে, গোটেইখিনি হৈ গ'ল আৰু এতিয়া গৈছো চানিৰ ওচৰত, কাৰণ চানি ৰখি আছে বহুত টাইমৰ পৰা, ফোন কৰি কৰি পাগলা হৈ গৈছে। গাড়ীখন ওলাওঁ আৰু ডাইৰেক্ট যাওঁ চানিৰ ওচৰত, চাবি গতিকে আৰু মানে গেলে চাবি খাও খাব পালোঁ। তো ইয়াতে আহি কেনে এটা বস্তু বেয়া লাগে কি, সৰু সৰু ল'ৰা ছোৱালী তোমালোকে দেখা পালা, তোমালোকে বহুত সৰু সৰু ল'ৰা ছোৱালীখিনি মানে কি আহি কেনে কি ক'ম আৰু মানে বেয়া লাগি যায়। দিয়া হ'ব দিয়া, তো গৈ থাকোঁ চানিৰ ওচৰত। তো বৰ্তমান আমি ওলালোঁ আৰু এতিয়া নাছোঁ মেইন গেটত, ওলাই ডাইৰেক্ট ইয়াতে আহিলোঁ। এইখিনিৰ নাম কি আছিল, শিঙিমাৰী। তো বৰ্তমান আহিছোঁ শিঙিমাৰী পালোঁ, শিঙিমাৰী যিটো হোটেলত খালোঁ, খাই তেন ওলাই যাইছোঁ ঘৰৰ ফালে। আৰু ইয়াতে আহিলে যদি ইয়াতে ইয়াৰে ভিতৰত নোসোমোৱা তেনেহ'লে ভালে নালাগে, বৰা শ্ৰী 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 পাৰ্কত সোমাই হ'বলা।
অকলে অকলে বহি আছো, লগত বহিবলগীয়া কোনো নাই। যদি কোনোবা আছা তেনেহ'লে প্লিজ আহি যোৱা মোৰ লগত, এনেকৈ বহিম, এতিয়া বহি কথা পাতিম, তুমি নাখালে মই নাখাওঁ, বুজিলা? সবচে ফাৰ্ষ্ট ৰাতিপুৱা মই উঠিলোঁ, কলেজত গ'লোঁ, ক্লাছ কৰিলোঁ, আৰু মই ভবাই নাছিলোঁ যে মই হাজো আহিম বুলি। তো এনেই চানিক ক'লোঁ বল অলপ ফুৰি আহোঁ, তো সেইটো চাইডৰ পৰা ডাইৰেক্ট মানে তেতিয়া ডিচাইড কৰিলোঁ ক'ত যাম। এনেই বহুত দিনৰ পৰা প্লেনিং আছিলে যে মোৰ বাৰ্থডে দিনাখন যাম, হাজো যাম, কিন্তু বাৰ্থডে দিনাখন নগ'লোঁ, চ' ভাবিলোঁ যে এতিয়ানে গুচি যাওঁ। তো ডাইৰেক্ট কলেজৰ পৰা ওলালোঁ আৰু ডাইৰেক্ট হাজো আহিলোঁ। বেচিকেলি মই আহিছিলোঁ মাজাৰতে আহিছিলোঁ, মাজাৰত, কাৰণ কিছুমান বস্তু যদি মান্নাত কৰা হয় সেইটো সেইটো মানে কৰিব লাগে, সেইটো মানে সম্পূৰ্ণ কৰিব লাগে। তো তাৰ কাৰণে মই আহিছিলোঁ হাজো মাজাৰত, আহি কাৰণে মই বাৰ্থডেৰ আগতে ভাবিছিলোঁ যে হাজো মাজাৰত যাম বাৰ্থডে দিনাখন। তো সেইটো কাৰণে মানে সেইদিনাখন আহিব পৰা নাছিলোঁ যিহেতু, তো এতিয়ানে আহিলোঁ, আহি কাৰণে কৰিলোঁ, গোটেই কামখিনি কৰিলোঁ আৰু চানিকৰ লগত লৈ আহিলোঁ, অকলে অকলেতো আহিব নোৱাৰি। তো সেইটোৱে, আৰু যদি ভিডিঅ'টো চাই ভাল পাওঁ লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা। বাই বাই।